Hello friends, মই আজি আপোনালোকৰ লগত শেয়ার কৰিব লৈছো টেঙামৰা গছৰ বিষয়ে। এয়া সব মোৰ টেঙামৰা গছ। টেঙামৰা গছ এবিধ শাকজাতীয় উদ্ভিদ। ইয়াক আমি শাক হিচাপে খাওঁ। ইয়াৰ সোৱাদটো টেঙা। ইয়াৰ আমি পাতবিলাকো খাওঁ, ফুলবিলাকো খাব পাৰি। এয়া সব এই গছডাল আমি কেনেকৈ গ্ৰ' কৰোঁ এই বিষয়ে মই ক'ম আপোনালোকক। ই আমি সাধাৰণতে গুটিৰ পৰা গজাওঁ, কিন্তু ইয়াক ঠালৰ পৰাও গজাব পাৰি। ইয়াক মই আপোনালোকক ক'ম। ইয়াক আমি ৰুবলৈ সাধাৰণতে মাৰ্চ এপ্ৰিল মাহমানত গুটি সিঁচোঁ, বা কেতিয়াবা ফেব্ৰুৱাৰী মাহমানতো মানুহে গুটি সিঁচে। কোনোবাই কোনোবাই ডাঙৰ খেতিও কৰি লয়, বহুত বহুত খেতি কৰে বিক্ৰী কৰিবৰ কাৰণে, বা তেনেকৈ উৎপাদন কৰে আৰু। মই ইয়াক ঘৰত খাব পৰাকৈ কেইডালমান লগাইছোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ। ময়ো যোৱা মাৰ্চ এপ্ৰিল মাহত ইয়াক ৰুইছিলোঁ, আৰু এতিয়া পাতবিলাক খাই শেষত অক্টোবৰ নৱেম্বৰ মাহমানত ইয়াৰ ফল ওলাব ধৰিলে। অক্টোবৰ মাহৰ শেষৰ পৰা ইয়াৰ মানে কলি ওলায়, তাৰপিছত এতিয়া ফুলে আৰু এইবিলাক ইয়াৰ ফলবিলাক হৈ যায়। আমি ইয়াৰ পাতৰ লগতে ফলবিলাকো খাওঁ। ফলবিলাকৰ এই ৰঙা ৰঙা বাকলিটো গুচাইও খাব পাৰি, তেনেকৈ আমি খাওঁ। আৰু ইয়াৰ ভিতৰত এটা গুটি থাকে, সেই গুটিটোৰ পৰা মানে এটা নহয় এটা খোল থাকে, সেই খোলৰ ভিতৰত বহুতকেইটা গুটি থাকে, আৰু সেই গুটিটো সিঁচি আমি নেক্সট গছ বনাওঁ। কাৰণ এবাৰ ফল দিয়াৰ পিছত গছডাল মৰি যায়। যেতিয়া ফলবিলাক পুৰঠ হৈ যাব তেতিয়া ইয়াৰ গছডাল মৰি যায়। মই ইয়াক মাটিতে ৰুইছোঁ আৰু ডাঙৰো হৈছে, বহুত বহুত পাত খালোঁ ইয়াৰ। কিন্তু ইয়াক আমি টাবতো লগাব পাৰোঁ। টাবতো লগাই আমি ইয়াৰ পাত বা ফল খাব পাৰোঁ। ইয়াত যিমান আগটো কাটি দিম আমি খাবৰ কাৰণে, সিমানেই ইয়াৰ আৰু ডাল ওলাই আহিব আৰু খাব পৰাকৈ। মানে যিমানে কাটিম সিমানে ব্ৰাঞ্চবিলাক ওলাইয়ে থাকিব, তেনেকৈ খাব পাৰিম। কিন্তু ই যেতিয়া অক্টোবৰ মাহ আহিব তেতিয়া ইয়াৰ ফুল, যিমানে নাকাটক আপুনি কিয়, ফুলবিলাক ওলাই আহিব এটা এটাকৈ, আৰু তেতিয়া আমি ফল খাব পাৰিম। আৰু ফল খোৱাৰ পিছত ইয়াৰ ফলবিলাক পূৰঠ হোৱাৰ পিছত ইয়াৰ গছডাল মৰি যায়, মানে ইয়াৰ জীৱন চক্ৰটো শেষ হৈ যায়। এতিয়া আমি এই গছডালক এনেকৈও ৰাখিব পাৰোঁ নেক্সট, মানে মানে গছৰ গছডালে তেনেকৈ ৰাখি নেক্সট বছৰৰ কাৰণে জীয়াই ৰাখিব পাৰোঁ আৰু। তেতিয়া কেনেকৈ জীয়াই ৰাখিম মই আপোনালোকক দেখুৱাই আছোঁ। এয়া চাওক মোৰ আৰু এডাল টেঙামৰা গছৰ। এই গছডাল মই ইয়াক মানে প্ৰুনিং কৰি ৰাখিলোঁ। ই যেতিয়া মই এনেকৈ ৰাখিম তেতিয়া আৰু মানে ফল হ'বলৈ নিদিলোঁ, বা আধা ফলবিলাক আধা পূৰঠ মানে পূৰঠ নোহোৱাতে ফুলাৰ পিছতে ইয়াক মই ফলবিলাক কাটি দিলোঁ। তাৰপিছত ঠালবিলাকো কাটিলোঁ, এনেকৈ ৰাখিছোঁ। কটাৰ পিছত চাওক ইয়াৰ নতুনকৈ ঠাল ওলাই আহিছে সৰু সৰুকৈ। যেতিয়া অলপ ডাঙৰ হ'ব ইয়াক খাব পৰা হৈ যাব, আৰু এনেকৈ নেক্সট বছৰৰ কাৰণে মই ৰাখিছোঁ এইটোক। এই গছডাল যেতিয়া মাৰ্চ এপ্ৰিল মাহ আহিব তেতিয়া বেছি জোপোহা হৈ যাব। এতিয়া মই ইয়াক জি ৰাখিবৰ কাৰণে অকল পানী দি ৰাখিম। গছডালক জি ৰাখিবৰ কাৰণে অকল পানী দি ৰাখিম। যেতিয়া ফেব্ৰুৱাৰী মাহমান হ'ব তেতিয়া ইয়াক মই গুৰিৰ ফালে অলপ খান্দি লৈ পেলাই, এইকেঞ্চিমান খান্দি তাত গোবৰ দি ইয়াক মই মানে নেক্সট ভালকৈ গ্ৰ' হ'বৰ কাৰণে গোবৰ সাৰ দিম। আৰু গোবৰ সাৰ দিয়াৰ পিছত ইয়াৰ নেক্সট গছডাল ভালকৈ গ্ৰ' হ'ব, সাৰ পাব। কিন্তু এতিয়া মই এইটো নকৰোঁ, কাৰণ ইয়াৰ যদি ডাল ওলাই আহে তেতিয়া ই ফলহে ওলাব। বেছিকৈ ডাল ওলালে ইয়াৰ ফল ওলাই আহিব আৰু লগতে। সেইকাৰণে এতিয়াই মই ইয়াক গোবৰ দি নাৰাখোঁ, অকল গছডাল জিহে ৰাখিম। টেঙামৰা গছ আমি সাধাৰণতে তিনি ধৰণে কৰোঁ। এটা গুটিৰে এটা গছডাল এনেকৈ প্ৰুনিং কৰি ৰাখি, আৰু এটা পদ্ধতি হৈছে ইয়াৰ
কাটিঙেৰে ইয়াক আমি কাটিঙেৰেও গ্ৰ' কৰিব পাৰোঁ। যেতিয়া পাত ওলাই থাকিব, ফল হোৱাৰ পিছত নহয়, ইয়াৰ যেতিয়া পাত ওলাই থাকিব মানে গছডাল আমি খাই থাকোঁ আৰু, তেতিয়াই আমি এনেকুৱা পুৰত এটা ঠাল যদি আমি মাটিত লগাওঁ বা টাবত লগাওঁ তেতিয়া ই গ্ৰ' হৈ যায় আৰু খাব পৰা হৈ যায়। এই তিনি ধৰণে আমি টেঙামৰা গছ গ্ৰ' কৰিব পাৰোঁ। এতিয়া মই আপোনালোকক আৰু এটা দেখুৱাইছোঁ ইয়াৰ খোলটো কেনেকুৱা হয়, এয়া মই ভাঙি দেখুৱাইছোঁ। আমি এইটো এই টেঙামৰা গছৰ এই এইবিলাক এৰাই এৰাইহে আমি খাওঁ। ইয়াৰ ভিতৰত যিটো এইটো খোল আছে ই পুৰঠ হৈ যাব, ইয়াৰ ভিতৰত গুটিবিলাক থাকে। তেতিয়া আমি সিঁচিবৰ সময়ত এই গুটিবিলাক পুৰঠ হ'লে ইয়াক আমি সিঁচিবৰ কাৰণে ৰেডি কৰোঁ। ফ্ৰেণ্ডছ, যদি আপোনালোকক মোৰ এই ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নেক্সট ভিডিঅ'ৰ কাৰণে ছাবস্ক্ৰিপশ্যন কৰিব। তেতিয়ালৈকে বাই।